এইটো লৈ পেলাই চাক এইবিলাক হ'ল মানুহৰ এই আপোনালোকে এইটো নুসুধে কিয় যে এই গভৰ্ণমেণ্টৰ দিনত যি নতুন এ পি এচ চি হ'ব তাৰ নিযুক্তি প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আজিকালিতো মোৰ দিনত কোনো স্কেম নাই এইবিলাক লৈ সমাজত আলাপ আলোচনা কৰি থাকি পেলাই বহুত বেছি একো লাভ নহয় তেতিয়া নতুন ল'ৰাবিলাকেও মনত ভাবে এইবাৰো এ পি এচ চিটো বেয়াই হ'ব নেকি আমি সদায় ভৱিষ্যতটো চাব লাগে বাকী আৰু এজন দুজন ল'ৰা এৰেষ্ট কৰিলে পেপাৰত হেডলাইন হয় সেইবিলাক হ'ল সাংবাদিকৰ ফুড এতিয়া যদি মই 30 জনক এৰেষ্ট কৰি দিওঁ আপোনালোকে ভাল পাব এটা 7 দিন পেপাৰ চলি গ'ল টিভিৰ টক শ্ব' চলি গ'ল এতিয়া মইতো সেইটো কৰি থাকিলে নহ'ব পুলিচে ইনকোৱাৰি কৰিব হাইকোৰ্টেও চাই আছে ধুনীয়াকৈ এইবিলাক হৈ যাব কিন্তু মই নাভাবোঁ যে এটা তদন্ত লৈ পেলাই মুখ্যমন্ত্ৰীৰ ইমান সময় খৰচ কৰি থাকিব লাগে হৈ যাব নিজে নিজে চব বিষয়টো চব মই কৰি যাওঁ কিন্তু এই বিষয়টোলৈ সাংবাদিকসকলৰ লগত কথা পাতি তেতিয়া নতুনকৈ পৰীক্ষা দিবলগীয়া চব ল'ৰাৰে মনটো কঁপি থাকিব যে এইবাৰো এনেকুৱা হ'ব নেকি এইবাৰো বেয়া হ'ব নেকি সমাজৰ যিবিলাক বেয়া অধ্যায় আছিলে এইবিলাক আমি বাৰে বাৰে পাতি থাকিলে মনবোৰ বেয়া হৈ থাকিব পুলিচে যি কৰিব লাগে কৰিবই 100% এতিয়া এ পি এচ চিত অৰেল চলি আছে এইকেইটা দিন এই কথাটো আলোচনা কৰি থাকিলে এইবাৰ অৰেল দিয়া ল'ৰাবিলাকেও চেনেল বিচাৰ আৰম্ভ কৰিব যে ক'ৰবাত দুপইচা দিব পাৰি নেকি মাজৰ দালালে পইচা খাই দিব যোনে পাব যোনে নাপাব সেইটোতো যিটো মেৰিটতে হ'ব 10টা দালালে মোৰ নামতো পইচা খাব আপোনাৰ নামতো খাব সেইকাৰণে এইকেইটা দিন পৰীক্ষাৰ ৰিজাল্টটো ধুনীয়াকৈ ওলাই যাওক পৰীক্ষাৰ ৰিজাল্ট হোৱাৰ পিছত আপোনালোকে কেণ্ডিডেটবিলাকৰ ঘৰে ঘৰে যাব বেকগ্ৰাউণ্ড চেক কৰিব তেতিয়া গম পাব যে আমাৰ দিনত কিমান নিকা হৈছে যোৱাবাৰৰ এ পি এচ চিটো আমি এইকাৰণেই আলোচনা কৰিছিলোঁ যাতে ভৱিষ্যত নিকা হয় আমাৰ ভৱিষ্যতৰ কামটো হৈ গ'ল আজিকালি এ পি এচ চি নিকা হৈ গ'ল গতিকে আমাৰ যিটো উদ্দেশ্য আছিল উদ্দেশ্যটোতো আমি সফলে হৈ গ'লোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।